ওম নম শিবাই তন্ত্র মন্ত্র যন্ত্র চ্যানেল আপনার পুনৰ স্বাগতম আজি ভিডিওর টপিক হয়েছে যে বহীকরণন কি বহীকরণ কি বহীকরণ কেক আমি আমার জীবনত আমি ব্যবহার পাও। বহীকরণ মন্ত্রবন কি আৰু ইয়ার ফলত আমি কেনেকৈ আন কারোবাক নিজৰ পক্ষত বা নিজৰ অধীনত আমি কেনেকৈ আনিব পাৰোঁ চাওক আজিকালি বশীকৰণ বুলিলে বহুতে হাবে যিহেতু বেয়া বস্তু কিন্তু মই আগতেও কৈছোঁ আকৌ কৈছোঁ শুনক যে বসীকৰণ কোনো বেয়া বস্তু নহয় কিন্তু ইয়াক বৰ বিশেষকৈ মানুহেহে বেয়া কৰিছে বশীকৰণ কোনো বেয়া বস্তু নহয় যদিহে আপুনি ইয়াৰ সদ্বৱহাৰ কৰিব পাৰে তেনেহ'লে বসীকৰণৰ দ্বাৰা আপুনি আপোনাৰ জীৱনত বহুতো বিপদৰ আপুনি সমাধান কৰিব পাৰিব তে জানো আহক বশীকৰণো কি বশীকৰণ এনেকুৱা এটা এইবিলাক এইবোৰ এটা মন্ত্ৰ হয় যাক আমি মতাৰ পাছত আমি যাৰ নামত আমি সেইটো কৰোঁ তেওঁ আমাৰ অৰ্থাৎ আমি যি বিচাৰোঁ বা আমাৰ মনে যি বিচাৰে তেওঁ সেইখিনি কৰিব মানে দুইৱে মিল আমি যাৰ ওপৰত বশীকৰণ কৰোঁ তেওঁ আৰু যোনে বশীকৰণ কৰে তেওঁ দুইৱে মিল বা দুইৱে যিবিলাক ভাৱ বিচাৰ সেইখিনি একেলগে মিলিবলৈ ষ্টাৰ্ট কৰিব বা মিলিবলৈ আৰম্ভ কৰিব আপুনি যিজনৰ ওপৰত বশীকৰণ কৰিছে তেওঁ দিন ৰাত আপোনাৰ কথাই চিন্তা কৰিব আপোনাৰ বিষয়ে ভাবিব আপোনাৰ হিতৰ বাহিৰে মানে কি বেলেগৰ এইটোর কথা চিন্তাই নকৰিব আপুনি যদি ভাল বুলি কয় ভাল আপুনি যদি বেয়া বুলি কয় বেয়া যদি শর্ট ফৰ্মত যদি মানে কবলে যাও আপনার দু বিচার সেইবিলাক মিলি পেলে আৰম্ভ কৰিব বশীকৰণ মানে এইটো নহয় যে আপুনি তাক যি কৰিব দিয়ে সি সেয়া কৰি দিব যদি আপুনি তাক কয় লওক আপুনি কোনোবা পার্সোনাল বশীকৰণ কৰিছে আৰু তাক কয় যে যা পেলাই পেল পাহাড় জাপ মাৰি যা গৈ পেলাই বিল্ডিঙত জাপ মাৰি থাকে বা জুইত জাপ মাৰি থাকে সেইটো নহয় সি কেতিয়াও জাপ নমাৰে বসীকৰণ মানে এইটো নহয় বশীকৰণ মানে হৈছে আপোনাৰ মনটো যোনে বশীকৰণ কৰে সজাৰ ওপৰত কৰে দুয়োৰে মন আৰু দুয়োৰে ভাৱ বিচাৰবোৰ মিলিবলৈ আৰম্ভ কৰিব সেইটোৱেই হৈছে বশীকৰণ বশীকৰণ যিটো বিদ্যা আছিলে সেই বিদ্যাটো আগতে বহুত চলিছিলে কিন্তু দিনক দিনে এইটো বিদ্যা লুপ্ত হ'বলৈ আৰম্ভ কৰিলে কাৰণ মানুহে এই বিদ্যাটো দুৰ্বৱহাৰ কৰিবলৈ আৰম্ভ কৰিলে যাৰ দ্বাৰা ওপৰত মানে যাৰ দ্বাৰা ৰুপত কৰিবলৈ আৰম্ভ কৰিলে তাৰ ফলত যিমানখিনি প্ৰশিক্ষণ মন্ত্ৰ আছিলে যিমানখিনি টোটকা আছিলে হিন্দীত টোটকা বুলি কয় এতিয়া মই অসমীয়াত টোটকা বুলিয়েই কৈছোঁ চ' সেইখিনি লুপ্ত হৈ গ'ল আৰু মই এই চেনেলটো খোলাৰ উদ্দেশ্য এইটোৱেই যে অসমীয়া মানুহে জানক যে আমি ইয়াৰ পৰা আমি কি লাভ পাৰোঁ পারে হাজবেন্ড আৰু ৱাইফ কিমান রিলেশন আছে সেইবিলাক ৰিলেশ্যনবিলাক সব ভাঙি যায়গে পিছনে গে পেলায় আৰু ৱাইফৰ বিয়াৰ আগত বহুত প্ৰেম বা বিয়াৰ পিছত বহুতখিনি ৰিলেশ্যনটো বেয়া হৈ যায়গৈ বা নিজৰ হাজবেন্ডে পীর পিনে বেছি চকু দিয়ে বা নিজৰ পত্নিয়ে পৰপুৰুষৰ পিনে বেছি চকু দিয়ে বয় ফ্ৰেণ্ড গাৰ্ল ফ্ৰেণ্ড গাৰ্ল ফ্ৰেণ্ড বয়ফ্ৰেণ্ড এটচেট্ৰা আজিৰ দিনত মানুহৰ সমস্যা বহুত লাখ লাখ সমস্যা আৰু যদিহে তাৰ পৰা আমি বাচিব বিচাৰোঁ তেনেহ'লে আমি সৰু সৰু বশীকৰণেই হওক বা টকাই হওক আমি এইবিলাক কৰিব লাগিব যাতে আমাৰ সংসাৰখন বা আমাৰ ৰিলেশ্যনটো বাচি থাকে অ'কে বশীকৰণ আমি কেইবা প্ৰকাৰ কৰিব পাৰোঁ বহীকৰণ আমি মন্ত্ৰৰ দ্বাৰা কৰিব পাৰোঁ আমি যদি মন্ত্ৰ মাতোঁ তেনেহ'লে যাৰ ওপৰত আপোনালোকে কৰিব সি লাগিলে লাখ দূৰত নাথাকক কিয় লাগিলে আমেৰিকাত নাথাকক কিয় ইয়াৰ পৰাই আপোনাৰ কাম দিব আৰু যাৰ ওপৰত আপুনি বহীকৰণ কৰে সি দিনে ৰাতিয়ে আপোনাৰ কথাই চিন্তা কৰিব আৰু আপোনাৰ অবিহনে থাকিব নোৱাৰা হৈ যাব বহীকৰণ বস্তুটোৱে এনেকুৱা কৰি পেলাই আমি মন্ত্ৰৰ দ্বাৰা বহীকৰণ কৰিব পাৰোঁ আমি ট'টকাডাৰা বহীকৰণ কৰিব পাৰোঁ আৰু ট'তকা কি বস্তু মই সেইটো শিকাওঁ আপোনালোকক পিছলৈ বৰ্তমান বহীকৰণ কি সেইটো জানি লওক আৰু কিছুমান ইয়ন্ত্ৰ আছে য'ত অসমীয়াত যন্ত্ৰ বুলি কয় হিন্দীত ৰিয়ন্ত্ৰ বুলি কয় অ'কে ইয়ন্ত্ৰ আছে সেইবোৰৰ সহায়টো আমি বহীকৰণ কৰিব পাৰোঁ য'ত আমি কাগজ লৈ পেলাই সেইবিলাক যন্ত্ৰ লিখিব লাগে আৰু সেই লিখি পেলাই সেইখিনিৰ দ্বাৰা আমি আন কাৰোবাক অপজিট যিজন পাৰ্চন তেওঁক আমি নিজৰ অধীনত কৰিব পাৰোঁ সেইখিনি টপিক্সৰ ওপৰত তোমাৰ ভিডিঅ' দিম যন্ত্ৰৰ ওপৰত তোমাৰ ভিডিঅ' দিম ট'টকা ওপৰতো ভিডিঅ' দিম আৰু বশীকৰণ মন্ত্ৰৰ ওপৰতো মই ভিডিঅ' দিম কিন্তু এইবিলাক যেতিয়া কাম দিব যদি আপোনাৰ এইবিলাকৰ প্ৰতি বিশ্বাস আছে যদি সেই বিশ্বাস নাই তেনেহ'লে ইয়াক কেতিয়াও কাম দিয়ে লাগিলে আপুনি লাভ নকৰক কিয় অ'কে চ' বশীকৰণ বস্তুটো আপোনালোকে যাৰ টাইপত কৰিব নালাগে য'ত বাধ্য য'ত কৰিবলগীয়া মানে য'ত নকৰিলে নহয় তাতহে কৰিব এনেই যদি জাকে পাকে কৰিবলৈ আৰম্ভ কৰি দিয়ে আপুনি কৰিবতো পাৰিব কিন্তু ইন ফিউচাৰ ভৱিষ্যতে আপোনাৰ জীৱনটো একেবাৰে বেয়া হৈ যাব কাৰণ এইবিলাক বস্তু যিমান ভাল সিমান তাতোতকৈ বেয়াও সেইকাৰণে কৰাৰ আগত অলপ ভাবি চিন্তি ভাৱ বিচাৰ কৰিবলৈ কৰিব লাগে চ' আই থিংক আপোনালোকে এতিয়া গম পাইছে যে বশীকৰণ কি বস্তু আৰু ই কেনেকৈ কাম কৰে ইয়াৰ ওপৰত মই আৰু ভিডিঅ' দিম আৰু সেই ভিডিঅ'বিলাক পাই থাকিবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে লাইক কৰিব আৰু যিমান পাৰে এইটো ভিডিঅ' শ্বেয়াৰ কৰক যাতে যিবোৰ মানুহে গম নাপায় যে বশীকৰণ কি তেওঁলোকে এইবিলাক গম পাওক ভিডিওটি মই ইমানতে সামরি মারি যদি কিবা কয়েশন আছে যদি কিবা কুয়ারি আছে আপোনালোকে এই ভিডিওটির তোল ডেসক্রিপচন বক্স আছে ও সরি যদি কমেন্ট বক্স আছে তো আপনাদের কুয়েশনটা এড়ি দিয়ে চৌব্বিশ ঘন্টার ভিতর তার অ্যান্সারটা দিম থ্যাংক ইউ